সাধুকথা যিয়ে হৃদয় স্পৰ্শ কৰি যায় আৰু মনত এক শিহৰণৰ সৃষ্টি কৰে, তেনেই এক সাধুকথা প্ৰকৃত দুখীনো কোন। কুণ্ডিল নামেৰে এখন বৰ বিশাল ৰাজ্য আছিল আৰু সেই ৰাজ্যৰ ৰজা আছিল ৰজা বিক্ৰমাদিত্য। ৰজা বৰ প্ৰজাপ্ৰিয় আছিল, সেইবাবে প্ৰজাসকলৰ কুশলৰ বাবে মহাৰাজে বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লৈছিল আৰু ৰাজ্যৰ প্ৰজাসকলে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহ'বলৈ ঠায়ে ঠায়ে মহাৰাজে প্ৰহৰীসকলক পহৰা উলিয়াইছিল। এবাৰ ৰাজ্যত এটা ঘটনা ঘটিল। কুণ্ডিল ৰাজ্যৰে এখন সৰু গাঁৱত ৰতন নামেৰে এজন বৰ গুণী জ্ঞানী সত্যবাদী মানুহ আছিল। ৰতনে সকলো কাম ধনাত্মক দৃষ্টিভংগীৰে চাইছিল, বেয়া কাম মুঠেই ভাল নাপাইছিল। ৰতনৰ ঘৰৰ আগতে এজন সোণাৰী আছিল আৰু সোণাৰীজনলৈ বহুতো সোণ আহে আৰু সেই সোণক সোণাৰীজনে আ অলংকাৰ গঢ়ে আৰু সোণাৰীজনে তেনেকৈয়ে ধন ঘটি তাৰ জীৱনটো পোহপাল দিয়ে। এদিনাখন সোণাৰীজনৰ ঘৰত বহুতো সোণ একেলগে গোট খালে আৰু ৰাতি পহৰা দিয়া এজন চিপাহীয়ে সোণাৰীজনৰ ঘৰত বহুতো সোণ থকাৰ কথা গম পালে। আৰু ৰাতি সুবিধা বুজি চিপাহীজনে সোণাৰীজনৰ ঘৰত সোমাই সোণবোৰ চুৰ কৰিবলৈ সোমালে। চিপাহীজনক সোণাৰীজনৰ ঘৰত সোণ চুৰ কৰা দেখি সোণাৰীজনে চিপাহীজনক বাধা দিবলৈ আহোঁতে চিপাহীজনে সোণাৰীজনকে মাৰি পেলালে। তই এজন ৰজাৰ চিপাহী হৈ মোৰ ঘৰত তই কিয় চুৰ কৰিছ? সোণাৰীজনক মাৰি চিপাহীজনে যিমান ধন সোণ আছিলে সকলো ভৰাই ললে। আৰু সেইদিনাখন সোণাৰীজনৰ ঘৰৰ ওচৰৰ ৰতনে কিবা এটা কাৰণত ৰাতি বাহিৰলৈ আহোঁতে চিপাহীজনক সোণাৰীজনৰ ঘৰৰ পৰা কিবা এটা লৈ অহা দেখি আগচি ধৰিলে। তই এই বস্তাবোৰ সোণাৰীজনৰ ঘৰৰ পৰা নিশ্চয় চুৰ কৰি আনিছ, তই মনে মনে থাক, ইয়াৰ পৰা কিবা এটা লৈ ল আৰু মোক যাবলৈ দে। মই কিয়বা ল'ম, মই চুৰ নেকি? চা, তই মোৰ কথা শুন, নহ'লে কিন্তু তই বহুত পস্তাব লাগিব। ৰতনে কিন্তু কোনো পধ্যেই নামানিলে। তেতিয়া চিপাহীজনে ধন সোণৰ বস্তাবোৰ মাটিতে পেলাই ৰতনক ধৰি হুহুৰি বজাই দিলে। চিপাহীজনৰ হুহুৰি মাত শুনি বাকী ঠাইত পহৰা দি থকা চিপাহীসকলেও সেই ঠাইত দৌৰি দৌৰি পালেহি। এই মানুহজনে চুৰ কৰি আহিছে, মই ইয়াক ধৰি থৈছো আৰু ইয়াক এতিয়া ন্যায়ৰ বাবে ৰজাৰ কাষলৈ লৈ যাব লাগিব। বাকী চিপাহীবোৰে চুৰ চিপাহীজনে কোৱা কথাবোৰ সঁচা বুলি ভাবি বিশ্বাস কৰি ললে আৰু ৰতনক ৰজাৰ কাষ পোৱালেগৈ। ৰতনক ৰাজসভালৈ লৈ যোৱাৰ পাছত চুৰ চিপাহীজনে মহাৰাজক ক'বলৈ ধৰিলে। মহাৰাজ, এই মানুহজনে ৰাজ্যত চুৰ কৰিছে আৰু মই ইয়াক ধৰি আনিছো। এয়া মই কি শুনিছো, মোৰ ৰাজ্যত চুৰ? মহাৰাজ মহাৰাজ, এই চিপাহীজনে সকলো মিছা কথা কৈছে মহাৰাজ, আৰু এই বস্তুবোৰ মই চুৰ কৰা নাই মহাৰাজ, এই চিপাহীজনেহে চুৰ কৰিছে। এনেকৈ বিচাৰ হৈ থাকোঁতে বাকী চিপাহীবোৰেও চুৰ চিপাহীজনক বিশ্বাস কৰি সেইজন চিপাহীৰ পক্ষতে মাত মাতিলে আৰু অৱশেষত মহাৰাজে ৰতনক ফাঁচীৰ আদেশ শুনালে। মহাৰাজৰ এই ৰাজ আদেশ শুনি ৰতন বৰ আচৰিত হ'ল। তেতিয়া ৰতনে মনৰ দুখতে এষাৰ কথা ক'লে। চাওক, দেখা দেখিকৈ অন্যায় হৈছে। ভগৱানৰ ঘৰতো কোনো ধৰণৰ ন্যায় নাই। যিয়ে অপৰাধ কৰা নাই তাক ফাঁচি দিব আৰু যিয়ে অপৰাধ কৰিছে সি মুকলি আকাশৰ তলত থাকিব। এয়ানো কেনেকুৱা বিচিত্ৰ অন্যায়! মহাৰাজে ৰতনৰ কথাবোৰ শুনি ৰতন যে সঁচা এই কথাটো উমান পালে। তেতিয়া মহাৰাজে ভাবিলে এই বিচাৰটো অকণমান জটিল, ইয়াক ভালকৈয়ে কৰিব লাগিব বুলি। আৰু তেতিয়া মহাৰাজে এই বিচাৰটো সমাধান কৰিবলৈ এটা ষড়যন্ত্ৰ ৰচিলে। পিছদিনাখনৰ কথা। পিছদিনাখন ৰাতিপুৱা এজন ব্যক্তিয়ে ৰাজসভালৈ আহি কান্দি কান্দি মহাৰাজক ক'বলৈ ধৰিলে। মহাৰাজ মহাৰাজ, মোৰ ককাইক কোনোবা হত্যা কৰিলে আৰু সেই হত্যাকাৰীক বিচাৰি উলিয়াওক মহাৰাজ। তেতিয়া মহাৰাজে অকণমান গভীৰভাৱে চিন্তা কৰি
ৰতন আৰু সেই চোৰ চিপাহীজনক মৰাহৰটো লৈ আহিবলৈ আদেশ দিলে। এই মানুহজনৰ লগত মৰাহৰটো আনিবলৈ অকল মাত্ৰ তহঁত দুজনেহে যা। মহাৰাজৰ আদেশত ৰতন আৰু সেই চোৰ চিপাহীজনে মানুহজনৰ পাছে পাছে গৈ সেই মৰাহৰটো থকা ঘৰটোত পালেগৈ। এখন বিছনা তেজেৰে লুতুৰি পুতুৰি হৈ থকা এখন কাপোৰে এজন মানুহক ঢাকি থৈছে। এইটোৱে সেই মৰাহৰটো। মানুহজনৰ কথা পাই ৰতন আৰু চিপাহীজনে মৰাহৰটো বিছনাৰ সৈতে দাঙি আনিলে। বল বল, সোনকালে লৈ বল। তই আগলৈ ধৰ, মই পাছলৈ ধৰিছো। চিপাহী আৰু ৰতনে বিছনাখন দাঙি আনি থাকোঁতে চিপাহীজনে মনে মনে ৰতনক এটা কথা ক'লে। চা, তই মোৰ কথা শুনা হলে, এতিয়া তোৰ ফাঁচীও নহল হলে আৰু তই লগতে শুনো পালি হলে। দেখিছই নহয় সত্যবাদীৰ ফল। মই মোৰ কাম সত্যতে কৰিছো, যদিও ফাঁচী দিয়ে দিবলৈ দে। অপৰাধ কৰিছ তই আৰু পৰিণাম ভুগিছো মই। এই ৰজাৰ ওচৰত কোনো ধৰণৰ ন্যায় নাই। ৰতন আৰু চিপাহীয়ে মৰাহৰ থকা বিচনাখন আনি আনি ৰাজসভাত পোৱালেহি আৰু সেই বিচনাখন মহাৰাজৰ আগতে থলেহি। আৰু তেতিয়া মহাৰাজে তেজেৰে লুতুৰি পুতুৰি হৈ থকা কাপোৰখনলৈ চাই এটা ইংগিত দিলে আৰু সেই ইংগিত পোৱাৰ লগে লগে কাপোৰখনৰ তলৰ পৰা এটা জীৱন্ত মানুহ ওলাই পৰিলে। আৰু তেতিয়া ৰাজসভাত থকা সকলো ব্যক্তিয়ে এই আচৰিত দৃশ্যটো দেখি বৰ আচৰিত খালে। আচ্ছা, এতিয়া তই কচোন, ৰাস্তাত বাৰু কিবা এটা ঘটনা ঘটিছিল নে? তেতিয়া মানুহজনে ৰাস্তাত হোৱা চিপাহী আৰু ৰতনৰ মাজত হোৱা কথোপকথনৰ কথা সকলো বিৱৰি ক'লে। বুজিছে মহাৰাজ, প্ৰকৃততে এই মানুহজন নিৰ্দোষী। এই চিপাহীজনেহে প্ৰকৃত দোষী মহাৰাজ। আৰু মই এই কথা ৰাস্তাত আহি থাকোঁতে সিহঁতৰ কথোপকথনতে গম পালোঁ মহাৰাজ। এই কথা শুনি মহাৰাজ বৰ আচৰিত হ'ল আৰু ইফালে চিপাহীজনে শিল পৰা কপৌ দৰে থৰ লাগি থাকিল। চিপাহীবোৰ, এই দেশ দোষীক লৈ যা আৰু ইয়াক আজীৱন কাৰাদণ্ড দেগৈ। বাস, আৰুনো কি আছিল? মহাৰাজৰ এই ৰাজ আদেশ পাই বাকী সৈন্যবোৰে সেই চোৰ সৈন্যজনক কাৰাগাৰত ভৰালেগৈ। আৰু সেইদিনাৰে পৰা কুণ্ডিল ৰাজ্যত আৰু আগলৈ কোনো ধৰণৰ অপৰাধ নহ'ল আৰু কুণ্ডিল ৰাজ্যৰ মহাৰাজো তাৰ ৰাজ্যখন বৰ ধুনীয়াকৈ চলাই নিব ধৰিলে। দৰ্শকসকল, আপোনালোকৰ যদি আজিৰ সাধুকথাটো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি আপোনাৰ মতামতো জনাব। আৰু যদি চেনেললৈ কোনোবা নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া আহিবলগীয়া ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যন আগতীয়াকৈ পাব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু এটা ধুনীয়া সাধুৰ সৈতে পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে।